কৃষ্ণ শংকর গুরু হরি রাম কৃষ্ণ শংকর গুরু হরি রাম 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 নমো ভগবতে বাসুদেবায় নমো ভগবতে বাসুদেবায় ওম নমো ভগবতে বাসুদেবায় পরম শ্রদ্ধার আই মাতৃ বাপ বান্ধব সমস্ত আপনার সমস্তলৈকে সেবা জানাই আমি ক্রমশ আগবাই অহা ভাগবত পাঠ আর পর্যালোচনার দ্বাবিংশ খণ্ডটিলৈ আপনার সম্মুখত উপস্থিত হয়েছি। যোৱা খণ্ডটিত ভাগবতর প্রথম স্কন্ধর চতুর্থ অধ্যায়ের কুন্তির স্তব আর ভীষ্মর মুখ্যলাভর পদর যুধিষ্ঠিরে শরশয্যাত পড়ে থাকা ভীষ্ম পিতামহক বিভিন্ন ধর্মর কথা প্রশ্ন করাত পিতামহ ভীষ্ময় প্রথমেই রাজধর্মর কথা কবল গই রজা কেনেকুৱা হব লাগে কাক কেতিয়া কিমানলৈকে বিশ্বাস করব লাগে এইবর কবলৈ গৈ নিগনি আর মেকুরীর সাধুটো কৈছিল। নিগনি আর মেকুরীর সাধুটো শুনার পিছত রজা যুধিষ্ঠিরে পুনের পিতামহক প্রশ্ন করলে, পিতামহ যি রজা অলস আর দুর্বল, যি রজার ধন ভাণ্ডার উদং, যি রজার বিষয়া সকল আন কোনোবা রজার প্রতি অনুগত, তেনেকুৱা কোনোবা রজাক শত্রুয়ে আক্রমণ করলে তেওঁ কি করিব? এতিয়া ভীষ্মই কলে, যদি আনজন রজা ধার্মিক আর শুদ্ধ চরিত্র হয় তেনেহলে তেওঁৰ লগত সন্ধি করা উচিত, সন্ধি সম্ভব নহলে যুদ্ধ করাটোই একমাত্র উপায়, সৈন্যবাহিনী সন্তুষ্ট হয়ে থাকিলে কম সৈন্যরেও যুদ্ধ জিকিব পাৰি, আকৌ যদি যুদ্ধ করাটো সম্ভব নহয় তেন্তে আন রাজ্যত গৈ আশ্রয় লৈ কিছুকাল কটাব লাগে, সুযোগ বুঝি রাজ্য উদ্ধার করার সম্ভাবনা থাকে। তার পাছত পিতামহে রজার ধন সংগ্রহর উপায় সম্পর্কে কলে, রজাই কর কাতলবর এনে ধরনের লগাব লাগে যে প্রজাই তার উমানকে ধরব নয়, মনত রাখিবা মাথুন সহজ উপায়ে অথবা নিষ্ঠুর উপায়ে ধন সংগ্রহ করব নি, মজলিয়া উপায়টোই আটাইতকৈ ভাল উপায়, আকৌ রজাই ধন সংগ্রহ নকৰিলেও নহয়, ধনবিত নথকা রজাক কোনেও নেমানে, রজাই চুর ডকাইতর ধন লোট করাত কোনো বাধা নাই, যি রজাই অসাধুর ধন হরণ করে সাধু প্রজাক পালন করে সেই রজাই পূর্ণ ধর্মজ্ঞ। সেইবিলাক শুনি রজা যুধিষ্ঠিরে কলে, পিতামহ আপুনি রাজধর্মর সম্পর্কে মোক ভালেমান উপদেশ দিলে, এতিয়া মোক যিটো ধর্ম সকলোৰে বাবে শ্রেষ্ঠ সেই ধর্মর বিষয়ে উপদেশ দিয়ক, ধন সম্পত্তি ক্ষয় হলে অথবা স্ত্রী পুত্র আদির মৃত্যু ঘটিলে কেনেকৈ সান্ত্বনা লভিব পাৰি সেই সম্পর্কেও কক। ভীষ্মই কলে, ধর্মর দ্বার বহুতো, ধর্মকার্য কেতিয়াও বিফলে নাযায়, গতি যিখন দ্বারে দি যাবলৈ ভাল পায় সেইখন দ্বারেই তেওঁৰ কাৰণে শ্রেষ্ঠ ধর্ম দ্বার, সংসার অসার বুলি জানিব পাৰিলেই মানুহৰ মনত বৈরাগ্যৰ ভাব উদয় হয়,
তেতিয়া বুদ্ধিমানজনে আত্মমুক্তিৰ বাবে চেষ্টা কৰে। শোকৰ পৰা সান্তনা লভিবৰ উপায় হ'ল আত্মজ্ঞান লাভ। এটা পুৰণি সাধু কথা কওঁ শুনা, এইবুলি ভীষ্মই সেই সাধুটো ক'ব ল'লে। ৰজা প্ৰসেনজিৎ তেওঁৰ পুত্ৰৰ মৃত্যু হোৱাত বলিয়াৰ দৰে হৈ পৰিছিল। এজন ব্ৰাহ্মণে তেওঁক সান্তনা দি ক'লেহি, মহাৰাজ, আপোনাৰ নিজৰে অৱস্থাটো শোচনীয়, আনৰ কাৰণে কান্দি কাটি বাউল হৈছে কিয়? মোৰ ধাৰণা মতে এহাতে মোৰ আত্মাটোও মোৰ নহয়, আনহাতে গোটেই পৃথিৱীখনেই মোৰ। গতিকে মই কেতিয়াও আনন্দটো অধীৰ নহওঁ, শোকতো বাউল নহওঁ। সাগৰত নৈয়ে উটুৱাই অনা কাঠৰ টুকুৰাবোৰ ভাঁহি ফুৰে, সিবোৰ কেতিয়াবা জোৱাৰৰ ঢৌত লগালগি হয়, আকৌ কেতিয়াবা খেলি মেলি হৈ পিছৰতি হৈ পৰে। গতিকে পুত্ৰ কন্যাৰ জীৱনৰ লগত নিজৰ জীৱনটো সাঙুৰ খুৱাই ল'ব নালাগে। এদিন আটাইবোৰ আঁতৰা আঁতৰি হ'বই। আপোনাৰ পুত্ৰ অজান দেশৰ পৰা আহিছিল, আকৌ অজান দেশলৈ উলটি গ'লগৈ। তেওঁ আপোনাক চিনি নাপাইছিল, আপুনিও তেওঁৰ চিনা জনা একোৱেই নাছিল। গতিকে অনাহকতে শোক কৰিছে কিয়? বিষয় বাসনাৰ পৰাই মানুহৰ দুখ কষ্টবোৰ উপজে। সুখ উকলিলেই দুখৰ আৰম্ভণি, আৰু দুখ উৰ পৰিলেই সুখৰ আৰম্ভণি। সুখ দুখ যেনিবা জীৱনৰ এটা ভৰা চাকনৈয়া, তেলিয়ে যেনেকৈ মুঠিয়ে মুঠিয়ে সৰিয়হৰ গুটি বেটেৰীত চেপি তেল উলিয়াই থাকে, অজ্ঞানতাৰ পৰা উপজা দুখ কষ্টবোৰেও তেনেকৈ সংসাৰৰ বেটেৰীত চেপি আপোনাকে মোকে জ্বলা কলা কৰি আছে। ব্ৰাহ্মণগৰাকীয়ে আৰু ক'লে, বুদ্ধি থাকিলেই ধনৰ উপৈনদি নহয়, ধন থাকিলেও সুখেৰে জীৱনটো উপজ খাই নপৰে। জগতত যিবিলাক মূৰ্খতকৈও মূৰ্খ যধামূৰ্খ, আৰু যিবিলাকে পৰম বুদ্ধি হাতৰ মুঠিত পায়, এই দুবিধেই সুখ ভোগ কৰে। যিবিলাক দুয়োবিধৰ দুৰ্মজাৰ মানুহ, সেইবিলাকেই সকলো দুখ কষ্ট ভোগ কৰে। যিবিলাক মোহ মায়া আৰু হিংসা কপটৰ অতীত, সেইবিলাকে বিচৰা নিবিচৰা ভাৱনাৰ পৰা মুকলি হৈ পৰম সুখৰ গৰাকী হ'ব পাৰে। সুখ হওক দুখ হওক, বিচৰা ধৰণৰ হওক বা নিবিচৰা ধৰণৰ হওক, যিটো যেনেকৈ আহে তাকে মোৰ বুলি আজলি পাতি ল'বা, অসন্তোষ নকৰিবা। সেই ব্ৰাহ্মণগৰাকীৰ কথা শুনি খেনজিতে পৰম শান্তি লাভ কৰিলে। ইয়াৰ উপৰিও তেওঁ কেইটামান বহুমূলীয়া কথা কৈছিল। উপজা দিনৰ পৰা মানুহে যিখিনি সুখ আৰু দুখ ভোগ কৰে, সেই সকলোখিনি দৈৱৰ নিৰ্দেশতে হৈছে বুলি ভাবিব পাৰিলে সুখতো উৰুলি পিঙা হ'ব নালাগে, দুখতো চকুলো মচিব নালাগে। যিজনৰ একোৱেই নাই, তেওঁৰে টোপনিটো বাকীবোৰতকৈ চিকুণ, তেওঁকে শত্ৰুৱে আমনি কৰিবহি নোৱাৰে। ঐশ্বৰ্যতকৈ দৰিদ্ৰৰ গুণ বহু বেছি। সেয়ে ৰজাজনকে কৈছিল বোলে সিজনৰ একোৱেই নাই, আৰু কৈছিল বোলে গোটেই মিথিলা ৰাজ্য ফুৰি চাৰখাৰ হ'লেও সিজনৰ একো নষ্ট নহয়। বোপা যুধিষ্ঠিৰ, সুখী হ'ব খুজিলে মানুহ নিৰ্লিপ্ত হ'ব লাগে। ভীষ্ম পিতামহই তাতে শেষ নকৰি যুধিষ্ঠিৰক আৰু কেইটিমান উপদেশ দিলে। তেওঁ ক'লে, আটাইতকৈ সুখী তেওঁৱেই যিজনে অজগৰ ব্ৰত পালন কৰি জীয়াই থাকিব জানে। এবাৰ দৈত্যৰাজ প্ৰহ্লাদে এজন ব্ৰাহ্মণক সুধিছিল, আপুনি নিৰ্লোভ, দয়ালু আৰু গুণী জ্ঞানী, তথাপি দেখাত শিশুৰ নিচিনা অবোধ, আপোনাৰ এই ফৰকাল মনটো ক'ৰ পৰা কেনেকৈ উপজিছে মোক জনাবনে? ব্ৰাহ্মণে উত্তৰ দিছিল, সকলোবোৰ জীৱ অজ্ঞাত কাৰণৰ পৰাই উপজে আৰু অজ্ঞাত কাৰণতে বিনষ্ট হয়। বিশাল
আৰু সূক্ষ্ম স্থাবৰ আৰু জংগম সকলো জীৱৰে মৃত্যু ঘটে। আকাশৰ গ্ৰহ নক্ষত্ৰবোৰো কক্ষপথৰ পৰা খহি পৰে। এইদৰে সকলোৱেই যে মৰণশীল এই কথাষাৰ জানো কাৰণেই মই সুখেৰে টোপনি যাব পাৰোঁ। পালে টকালি পাৰি খাওঁ, নপালে সুদা পেটেৰেই থাকোঁ। কেতিয়াবা হয়তো দুটামান খুদ চাউলৰ ভাত নাইবা এমুঠি তিলৰ খলিহৈ খায়ো কটাই দিওঁ, আৰু কেতিয়াবা পোলাও খাই উগাৰ মাৰোঁ। কেতিয়াবা কপাহৰ তলিয়ৰি পাৰি থোৱা পালেঙত শুওঁ, আৰু কেতিয়াবা মাটিতে বাগৰ দি টোপনি যাওঁ। কেতিয়াবা এডোখৰ কৌপিন পিন্ধিয়েই দিনটো পাৰ কৰি দিওঁ, আৰু কেতিয়াবা পাটৰ কাপোৰৰ সাজ পিন্ধি ধুন পেচ মাৰোঁ। এইদৰেই মই অজগৰ ব্ৰত পালন কৰি আপোন ধৰ্মৰ পৰা পিছলি নপৰাকৈ জীৱন কটাইছোঁ। অজগৰ সাপবোৰে এনেকৈয়ে জীৱন পাৰ কৰে, পালে খায়, নেপালে নাই। মোৰ শোৱন খাৱনৰ কটকটীয়া নিয়ম নাই, সুখৰ অনিত্যতা মই জানো। হয়তো সেইবাবেই আপুনি মোক অজলা শিশুৰ নিচিনা ফৰকাল যেন দেখা পাইছে। ভীষ্মই সেইদিনাৰ প্ৰসংগটো ইমানতে মুখনি মাৰি ক'লে, হে পুত্ৰ যুধিষ্ঠিৰ, মই জনা আৰু এটা ঘটনাৰ কথা কওঁ, শুনা। এবাৰ এজন ঋষি পুত্ৰৰ এজন বণিকৰ ৰথৰ চকাৰ তলত পৰি কথংকিহে নমৰাকৈ বাছিল। তাতে বেজাৰ পাই নিজকে ধিক্কাৰ দি ঋষি পুত্ৰই আত্মহত্যা কৰিবলৈ ওলাল। কথাটো গম পাই ইন্দ্ৰই এটা শিয়ালৰ বেশ ধৰি ঋষি পুত্ৰক ক'লে, তুমি পাহৰি নাযাবা, তুমি মানুহ জন্ম পাইছা, তোমাৰ দুখন হাতত দহোটা আঙুলি আছে, তাৰে তুমি কি কৰিব নোৱাৰা, মোলৈ চোৱাচোন। মই মোৰ গাৰ পৰা মাখিও খেদিব নোৱাৰোঁ, চিকৰাও গুচাব নোৱাৰোঁ। পিছে মোতকৈও অধম জীৱ জন্তু কীট পতংগ আছে, সিহঁতৰ হাত যে নাইয়েই নেজো নাই চাট মাৰি গাৰ পৰা ইটো সিটো আঁতৰাই পঠাবলৈ। গতিকে ক'ৰবাত অকণমান দুখ পালেই অসন্তোষ নকৰিবা, নিজৰ অৱস্থাটোৰে ঢুকি পোৱাখিনি কৰিয়েই তুষ্ট হোৱাটোহে ঘাই কথা। এইবুলি কৈ ঋষিপুত্ৰৰ আগত ইন্দ্ৰই তেওঁ আচলতো উদঙাই ধৰিলে। ঋষিপুত্ৰই তেওঁক সেৱা সৎকাৰ কৰি ঘৰলৈ খোজ ল'লে। এইদৰে ভীষ্মই যুধিষ্ঠিৰক বহুতো জ্ঞানৰ উমান দিলে। যুধিষ্ঠিৰৰ অশান্ত মনটো কিছু জোৰ কৰি আহিল, তথাপি অশান্তিৰ আটাইবোৰ ঢৌৰ মাৰ নগ'ল, দুটা এটা বুৰবুৰণি থাকি গ'ল। তাকে দেখি যুধিষ্ঠিৰে পুনৰ ভীষ্মক ক'লে, পিতামহ, আপুনি মোক যিমানবোৰ ধৰ্মৰ কথা ক'লে সেইবিলাকে মোৰ মনৰ অশান্তিখিনি ভালেখিনি জোৰ পেলালে, কিন্তু এষাৰ কথাত মই মুঠেই নিচুকনি যাব পৰা নাই। মই যে মোৰ জ্ঞাতি কুটুমবোৰৰ বধৰ ভাগি হৈ ৰৈছোঁ, সেই পাপৰ কথাষাৰ মই পাহৰিব পৰা নাই। মোৰ সন্মুখতে আপুনি এয়া কেনেকৈ আপোনাৰ গাত অতবোৰ ঘাঁহলৈ সৰহজ্যাত শুই আছে, আপোনাৰ গাৰ পৰা টোপাটোপে তেজ সৰি আছে, এই কথাষাৰ ভাবিয়েই মোৰ হিয়াৰামতো কলা পৰি আহিছে। আমিয়েই জানো আপোনাৰ এই কষ্টৰ কাৰণ নহওঁ, আমি যি গৰিহণা খাবলগীয়া কাম কৰিছোঁ আমি জানো তাৰ পৰা মুক্ত হ'ব পাৰিম। ঈশ্বৰে চাগে আমাক এই পাপত বুৰ যাবলৈকে সৃষ্টি কৰিলে। হে পিতামহ, আমালৈ যদি এতিয়াও মৰম আছে তেনেহ'লে আমাক এনে উপদেশ দিয়ক যাতে অন্ততঃ পৰলোকত যেনে তেনে যেন এই মহাপাপৰ পৰা নিস্তাৰ পাবগৈ পাৰোঁ। ভীষ্মই তেতিয়া হেহাই হেহাই ক'লে, বোপা যুধিষ্ঠিৰ, মানুহৰ আত্মা কাল আৰু বিধাতাৰ অধীন, সেই আত্মাক তুমি কিয় পাপ আৰু পুণ্যৰ কাৰণ বুলি ভাবিছা? আমি যিবোৰ কৰ্ম কৰোঁ সেইবিলাকৰ হেতু অতি ক্ষুদ্ৰ আৰু ইন্দ্ৰিয়ৰ অগোচৰ। ৰবা, তোমাক মই পুৰণি সাধু এটা কওঁ, এইবুলি কৈ তেওঁ এই সাধুটো ক'লে। গৌতমী নামৰ এগৰাকী ব্ৰাহ্মণী আছিল। এদিন তেওঁৰ
প্ৰত্যেকক হাপে খুটি মাৰিলে। অলপ পাছতে এটা ব্যাধে হাপ এটা ফান এখনত সুমুৱাই লৈ গৌতমীৰ আগত ওলালহি। ব্যাধটোৱে ব্ৰাহ্মণীক ক'লে, হাপটো ধৰি আনিছোঁ, ইয়েই আপোনাৰ ল'ৰাক খুটি মাৰিলে, ইয়াক এতিয়া কেনেকৈ মাৰোঁ কওক, জুইত পুৰি মাৰোঁনে টুকুৰা টুকুৰকৈ কাটি মাৰোঁ? গৌতমীয়ে উত্তৰ দিলে, ইয়াক তুমি পুৰিও মাৰিব নালাগে, দুখৰ দুখৰ কৰিও মাৰিব নালাগে, ইয়াক মাৰিলে জানো মোৰ ল'ৰাটি উভতি আহিব, ইয়াক তুমি জীয়াই জীয়াই এৰি দিয়া, জীয়া প্ৰাণী এটাক মাৰি নৰকত পৰোগৈ কিয়? ব্যাধে তেতিয়া ক'লে, আই, আপুনি অৱশ্যে অতি জ্ঞানগৰ্ভৰ কথা কৈছে, কিন্তু আপুনি সান্তনা লভিব কেনেকৈ? যিসকলে প্ৰতিশোধ ল'বলৈ বিচাৰে তেওঁলোকে প্ৰতিশোধ লৈয়ে শান্তি পায়, বাকীসকলে একো নকৰাকৈ মাথো চকু পানী টুকি টুকিয়েই জীৱন কটায়। গতিকে আপুনি মোক সাপটোৰ ওচৰত উটক তুলিব দি মনৰ শান্তি লওক। গৌতমীয়ে তেতিয়া ক'লে, যিসকল ধৰ্মনিষ্ঠ তেওঁলোকে কাৰো ওপৰত উটক তুলিবলৈ নাযায়, কোনোবা কেনেবাকৈ হেৰাল বুলিও চকু পানী নুটুকে। মোৰ ল'ৰা নিয়তিৰ নিৰ্দেশতে হেৰাই গৈছে, কালেই তাক মোৰ পৰা কাঢ়ি নিছে, গতিকে অনাহকতে মই এই সাপটো মাৰিব নোৱাৰোঁ, তুমি তাক ক্ষমা কৰি এৰি দিয়া। ব্যাধে তেতিয়া থেৰুগেৰুকৈ ক'লে, ইয়াক মাৰিলে বহুতৰে প্ৰাণ ৰক্ষা পৰিলহেঁতেন, অপৰাধীক আঁতৰাই পেলোৱাতেই নিয়ম। গৌতমী যেতিয়া ব্যাধৰ কথাত সন্মত নহ'ল, তেতিয়া সাপটোৱে মানুহৰ মাতেৰে ক'লে, মূৰ্খ ব্যাধ, মোক আকৌ কি বুলি দুখী পাতিছ, মই পৰাধীন, মই নিজৰ ইচ্ছাৰে একো কৰা নাই, মৃত্যুৱে মোক আদেশ দি পঠাইছিল কাৰণেহে মই ল'ৰাটি খুটি মাৰিলোঁ, যদি কিবা পাপ হৈছে সেয়া মোৰ ভাগৰ পাপ নহয়, মৃত্যুৰ ভাগৰহে পাপ। ব্যাধে খঙতে টিঙৰি তোলা হৈ ক'লে, হেৰো, তোক কোনোবাই ক'লে বুলিয়ে তই সেই নিৰ্দোষী ল'ৰাটোক খুটি মাৰিব লাগে নেকি? তয়েই দোষী, তোৰ ওপৰতে পুতক তুলিম। সাপ আৰু ব্যাধে এইদৰে তৰ্কাতৰ্কি কৰি থাকোঁতেই স্বয়ং মৃত্যুৱে আহি দেখা দিলি, ক'লেহি, হেৰা ভুজংগ, তুমি আকৌ মোলৈ নেঠেলিবা, তুমিও দোষী নোহোৱা, ময়ো দোষী নহওঁ, স্বয়ং কালে মোক আদেশ দিছিল বুলিহে মই তোমাক পাচিবলৈ বাধ্য হ'লোঁ। এই জগতত সকলোবোৰ স্থাৱৰ জংগম আৰু আনকি চন্দ্ৰ সূৰ্যও কালৰ অধীন, গতিকে তুমি মোক এনেয়ে জগৰীয়া পাতিবলৈ নোলাবা। সাপে উত্তৰ দিলে, প্ৰভু, মই আপোনাক জগৰীয়া পাতিবলৈ যোৱা নাই, মই মাথোন ইমানকে কৈছোঁ যে মই আপোনাৰ আদেশহে পালন কৰিছোঁ। তাৰপাছত ব্যাধৰ পিনলৈ চাই ক'লে, হেৰা ব্যাধ, তুমি মৃত্যুৰ মুখৰ পৰা সকলো কথা শুনিলা, গতিকে তুমি মোক এতিয়া মুকলি কৰি দিয়া। ব্যাধে ক'লে, ৰবি, তই যে জগৰীয়া নহয় তাৰ প্ৰমাণ তই দিব পৰা নাই, তই আৰু মৃত্যু দুয়ো এই ল'ৰাটি এইদৰে অকালতে নাশ হোৱাৰ কাৰণ। এইবুলি কওঁতেই স্বয়ং কালে সোঁশৰীৰে দেখা দিলেহি আৰু ক'লে, শুনা ব্যাধ, কোনোৱে এই ল'ৰাটিৰ অকাল মৃত্যুৰ কাৰণে দোষী নহয়, ময়ো নহওঁ, মৃত্যুও নহয় আৰু এই সাপটোও নহয়, এই ল'ৰাটি তাৰ আপোন কৰ্মৰ ফলতে এইদৰে অকালতে বিনাশ পাইছে। কুমাৰে যেনেকৈ মাটিৰ দমটো চাকখনত থাপি তাৰে পৰা নানা গ্ৰহৰ কলহ, চৰু, মলা আদি সাজি উলিয়াই, মানুহেও তেনেকৈ কৰ্মৰ দমটো জীৱনৰ চাকত থাপি নানা ধৰণৰ কৰ্মফল বিচাৰি পায়। এই যে ল'ৰাটি এনেকৈ ঢুকাল, সেয়া তাৰ আপোন কৰ্মৰে ফল, সি নিজেই তাৰ বিনাশৰ কাৰণ। গৌতমীয়েও ক'লে, কোনোৱেই তাৰ বিনাশৰ কাৰণ নহয়, তাৰ নিজৰ কৰ্মই তাৰ বিনাশৰ কাৰণ। মই যে পুত্ৰহীন হ'লোঁ সেয়া মোৰ নিজৰেই কৰ্মফল। গতিকে ব্যাধ বোপা, তুমি সেই নিৰ্দোষী হাপটো মুকলি কৰি দিয়া, কাল আৰু মৃত্যু উভতি যাকগৈ। সাধুটো কৈ শেষ কৰি পিতামহ ভীষ্মই ক'লে, বোপা যুধিষ্ঠিৰ, যুদ্ধত যিবোৰে প্ৰাণ হেৰুৱালে তেওঁলোক সকলোৱে কালৰ প্ৰভাৱতে আপোন আপোন কৰ্মফল পালে, তোমাৰ অথবা দুৰ্যোধনৰ কৰ্মৰ ফলত তেওঁলোকে
মৰণ সাৱৰিব লগা হোৱা নাই, গতিকে তুমি হুক বেৰাৰ পৰিত্যাগ কৰা। এই সাধুটো শুনি যুধিষ্ঠিৰৰ মনত অশান্তিৰ বুৰবুৰণি তুলি থকা ভাৱটো মাৰ গ'ল। বাপবন্ধু আই সমস্ত, দান ধৰ্ম ৰাজধৰ্ম মুখ্য ধৰ্ম স্বয় কহিয়া চেজিলা টান মনৰ সংশয়। এই পদজোকাৰ আলমত পৰ্যালোচনা কৰিবলৈ গৈ পিতামহ ভীষ্মই সৰসজ্জাত থাকিয়েই যুধিষ্ঠিৰক সাধুকথাৰ গাত আৱজি দিয়া উপদেশসমূহ বৰ্ণনা কৰোঁতেই সময়ৰ নাটনিত পিছৰ পদলৈ আগবাঢ়িব পৰা নগ'ল, তাৰ বাবে ক্ষমাৰ প্ৰাৰ্থী হৈ ৰলোঁ। ইয়াৰ পিছৰ খণ্ডত পিতামহ ভীষ্মৰ আৰু কেইটিমান সাধুকথালৈ পদৰ মাজলৈ যাব পাৰিম বুলি ভাবিছোঁ। আজিলৈ ইমানতে সামৰণি মাৰিছোঁ, অপৰাধ ক্ষমা কৰিব। আপোনাৰ সমস্তকে প্ৰভু ভগৱন্তই কৃপা কৰক, কুশলে ৰাখক, তাৰ এই প্ৰাৰ্থনা জনাইছোঁ। কৃষ্ণ অ' ৱাহ হৰি অ' ৱাহ ৰাম কৃষ্ণ।